মঙলৈ ফুটিয়াচাং পথত ধাৰাবাহিকভাৱে হৈ থকা ডাম্পাৰৰ দৌৰাত্মৰ বাবে এইদৰে ৰাইজ আহি ওলাই আহিছে আৰু এই ৰাইজসকলে আজি মঙলৈ ফুটিয়াচাং পথ অৱৰোধ কৰিছে, যিহেতু ইতিমধ্যে যোৱা বিগত এসপ্তাহৰ ভিতৰত প্ৰায় তিনিজনকৈ লোকৰ ইতিমধ্যেই মৃত্যু হৈছে। তাৰ পিছতো কিন্তু ডাম্পাৰক নাকি লগাব পৰা নাই আৰু নাকি লগাব নোৱাৰাৰ বাবে এইদৰে আচলতে ৰাইজসকল ওলাই আহিছে। মই পোনে পোনে আচলতে তেওঁলোকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ। কি ক'ব আজি আমি সৌ সেইদিনা আজি দুবছৰ ধৰি আমি কলাগড় বৃহত্তৰ ৰাইজে ডাম্পাৰৰ দৌৰামকৰ ফলত প্ৰতিবাদ কৰি আছোঁ। 10খনকৈও অধিক স্মাৰক পত্ৰ প্ৰেৰণ কৰা হ'ল। সন্মানীয় জিলা প্ৰশাসন আহে, কেৱল আলোচনা কৰে, প্ৰতিশ্ৰুতি দিয়ে। সৌ সেইদিনা এজন আমাৰ সাধাৰণ ৰাইজৰ মানুহ ঢুকাই গ'ল, তেওঁলোকে আহিল আলোচনা আহিল প্ৰতিবাদ কৰাৰ কাৰণে, কিন্তু তেওঁলোকে ব্যৰ্থ হ'ল কাৰ্যকৰী কৰাৰ কাৰণে। কিন্তু আজি প্ৰতিবাদস্থলীৰ পৰাই জিলা প্ৰশাসন আহক আৰু ৰাইজৰ আগত কথা দিয়ক যে কাৰ্যকৰী অহাকালিৰ পৰা হ'ব, নহ'লে কথা দিব, প্ৰতিশ্ৰুতি দিব। ডাম্পাৰে যোৱাকালি 15 আগষ্ট আছিলে, নিৰাপত্তাহীনতা ৰাইজ, নিৰাপত্তাহীনতা আমাৰ ছাত্ৰ ছাত্ৰীসকল, কিন্তু ব্যৰ্থ। কিন্তু বন বিভাগে তেওঁলোকে যে ডাম্পাৰৰ তিৰপাল নাবান্ধে, লোড বেছিকৈ লৈ আহে, কিন্তু তেওঁলোকে দোকান কটা চকত পইচা ল'ব পাৰে, কিন্তু এইখিনি কাৰ্য কৰিছোঁ। গতিকে আমি কলাগড় বৃহত্তৰ ৰাইজে শিক্ষা দিছোঁ জিলা প্ৰশাসনক, আজিয়ে যদি কাৰ্যকৰী হোৱাৰ কথা গ্ৰহণ নকৰে আমি কিন্তু প্ৰতিবাদ আৰু কৰিম, আৰু আজি প্ৰতিবাদ আমি ৰদ নকৰোঁ। যিহেতু ওচৰতে টংলা চহৰ আছে, টংলা চহৰৰ পৰা 8টা বজাৰ পৰা 4টা বজালৈ স্কুল টাইমলৈ ডাম্পাৰসমূহ বন্ধ থাকে, কিন্তু আমাৰ কলাগাঁৱত সেই বন্ধটো বা কলাগাঁও অঞ্চলত কিয় বন্ধ কৰিব নোৱাৰে? সেইকাৰণে কৈছোঁ, জিলা প্ৰশাসন ব্যৰ্থ, আমাৰ স্থানীয় প্ৰশাসন সম্পূৰ্ণ ব্যৰ্থ। তেওঁলোকে এক আলহু কৰিছে, আলোচনা কৰি আমাৰ ৰাইজক নিয়াই দিব পৰা নাই, আৰু আমি ৰাইজে তেওঁলোকক নিয়াই দিব লাগে। এতিয়া তেওঁলোকে আমি প্ৰতিবাদ কৰি আছোঁ, পথ এৰি দিব লাগে। তেওঁলোকে আমাক ভাবুকি দিয়ে, প্ৰতিশ্ৰুতি দিয়ে, নহ'ব, আজি জিলা প্ৰশাসন আহিব লাগিব আৰু তেওঁলোকে কথা দিব লাগিব, নহ'লে আমি প্ৰতিবাদ কিন্তু কোনো এৰি নিদিওঁ। বাইদেউ কিয় ওলাই আহিছে? ট্ৰেক্টৰ বন্ধ কৰিব লাগে, ল'ৰা ছোৱালী স্কুলত যোৱাৰ সুবিধা হয়, সেইকাৰণে আমি ওলাই আহিছোঁ। ডাম্পাৰ বন্ধ কৰিব, ডাম্পাৰ বন্ধ কৰিব লাগে। বাইদেউ কি ক'ব, ডাম্পাৰ বন্ধ কৰিব লাগে? সেইটোৱে, ডাম্পাৰ বন্ধ কৰিব। কি ক'ব, ডাম্পাৰ বন্ধ কৰিব, ডাম্পাৰ বন্ধ কৰিব লাগে। আমাৰ ক্ষতি ক্ষয়নি হৈছে, ল'ৰা ছোৱালী বাইক গাড়ী মটৰ চলাই থাকে, বহুত মানে হেৰি, এদিনা ল'ৰাটো ঢুকালাম, বহুত মানে বেয়া লাগে, দুখৰ কাহিনী হয়। কি ক'ব, কিয় ওলাই আহিছে? হয়, আমি এই যোৱা 11 তাৰিখে যি এটা আমাৰ দুৰ্ভাগ্যজনক ঘটনা ঘটি গ'ল, তাৰ কাৰণে আমি এই ডাম্পাৰবিলাক দিনত বন্ধ কৰিব লাগে, ৰাতি চলাব লাগে, সেই তাৰ কাৰণে আজি আমি প্ৰতিবাদী কাৰ্যসূচীত ভাগ লৈছোঁ। টঙলাত বন্ধ কৰে, কিন্তু স্কুল টাইমত বন্ধ কৰে, ইয়াতে কিয় কৰিব নোৱাৰে? সেইকাৰণে আমি আজি এই প্ৰতিবাদী কাৰ্যসূচী লৈছোঁ। টঙলাত যেনেদৰে বন্ধ কৰিছে, আমাৰ ইয়াতেও বন্ধ কৰক। আমাৰ ভুটীয়াচাং পথটোত বহুত একেলগে 8 বা 8খন 10খন ডাম্পাৰ আহে, যাৰ ফলত আমাৰ স্কুলীয়া ল'ৰা ছোৱালীবিলাকৰ বহুত অসুবিধা হয়, তেওঁলোকে ৰাস্তাৰ গালত ৰৈ দিব লগা হয়। আৰু আজিকালি মানে ক্লাছ 9ৰলৈ ল'ৰা ছোৱালীক মাক দেউতাকে আনিব লগা হয়, কাৰণ ডাম্পাৰৰ যি দৌৰাত্মক ঘটনা, সেইকাৰণে মাক দেউতাকে ক্লাছ 10, 9ৰ ল'ৰা ছোৱালীকো মাক দেউতাকে লৈ আহিব লগা হয়, সিহঁতক অকলে এৰি দিব নোৱাৰে। সেয়ে আমি আজি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ যে আজিৰ পৰা দিনত নহয়, ৰাতি চলক, আমাৰ সেইটো অসুবিধা নাই, দিনত স্কুল টাইমত, কিন্তু দিনতো লাগে। তেওঁলোকৰ বহুত মদ খাই মাতাল হৈ কিছুমানে চলায়, চবে নচলায় বাৰু, চব নহয়, কিন্তু বেছিভাগ আছে মদ খাই মাতাল হৈ চলায়, যাৰ ফলত আমাৰ বাকী সাধাৰণ জনসাধাৰণেও মানে ভুগিব লগা হয়। হয়, এটা কথা ক'ব লাগিব যে এইদৰে আচলতে এইসকল লোক ওলাই আহিছে প্ৰতিবাদ কৰিবলৈ, যিহেতু ওদালগুৰি জিলাত 20টাতকৈও অধিক মহল আছে, প্ৰায় 40টাতকৈও অধিক কেঁচাৰ আছে, আৰু যাৰ ফলত ইয়াত অসমৰ বাবে, অসমৰ বাহিৰতো আচলতে নাগালেণ্ড, মণিপুৰলৈ এয়া ওদালগুৰিৰ পৰা বিভিন্ন শিলজাতীয় সামগ্ৰীৰ পৰা আৰম্ভ কৰি বালি সকলো সৰবৰাহ হয়। ৰাতিৰ ভাগত ইয়াতে ডাম্পাৰৰ দৌৰাত্ম হয়, বিভিন্ন বাহিৰৰ গাড়ী হয়, ভূটানলৈ ইয়াৰ পৰা শিল বালি যোগান ধৰা হয়, যাৰ ফলত ইয়াতে বহু মানুহৰ প্ৰাণহানি হ'ব লগা হৈছে, বহু মানুহ মৃত্যুমুখত পৰিব লগা হৈছে, যাৰ ফলত এইসকল লোক ওলাই আহিছে, ওলাই আহি মঙলৈ ফুটিয়াচাং পথ অৱৰোধ কৰা পৰিলক্ষিত হৈছে।